মাংস হৈ গ'ল খাম এতিয়া পাপুৱে লিভাৰ পুৰি আছে লিভাৰো হওঁ বুলি কয় যোৱাবাৰ বালি পথাৰত আহিছিলে আজি ফালিহে এৰিম বতৰ ভাল মানে কি মই হেল্ল' ৱেলকাম বেক টু মাই চেনেল আজি গাঁৱত কালি আহিলোঁ আৰু মাঘৰ বিহুৰ কাৰণে আমি এতিয়া গোটেই গাঁৱত ডেকা ল'ব ওলাই আহিছে সেইফালে ডেকা ল'ৰাখিনিক দেখুৱাই দে আৰু এতিয়া গছজোপা কাটিছোঁ ফোনে আহিলে এই বাকী গোটেই দিনটো কাৰ্যসূচী দেখুৱাই আছোঁ প্ৰথম আজি বিহুৰ কাৰণে কাম কৰিছোঁ আমাৰ গাঁৱৰ ডেকা ল'ৰাবিলাকে কেনেধৰণে কাম কৰে চাই থাকক চাবলৈ নাপাহৰিব আৰু বহুত কিবা কিবি আহি আছে হওক অ'কে আহিছা এইফালে মই ডাঙৰডাল উঠাব লাগিব ইহঁতে এইকেইডাল উঠাই আনিলে আটাইডাল আচলতে বিহুখন প্ৰতি বছৰে একেটা ঠাইত নহয় ই ৰটেশ্যন হৈ থাকে যোৱাবাৰ বালি পথাৰ বুলি কয় এইফালে আছিলে আৰু এইবাৰ এইফালে হ'ব দেখুৱাইছোগৈ আজি প্ৰথম আৰম্ভ কৰিছোঁ তেতিয়ালৈ খৰিত কটা এইজোপা ছটিয়না শুকান উৰিয়ামজোপা লোৱা হ'ল আৰু তুলে দিছে দিছে দুজোপা এজোপাই হয় আচলতে ই দুটা ডাল বনিছে আৰু এনেধৰণে বাকী আপোনালোকৰ গাঁওবিলাকতো কৰে আৰু আমাৰ গাঁৱতো সেই একেই যাৰ ঘৰত আচলতে গছ আছে নিজে ইচ্ছাকৃতভাৱে দি দিয়ে আৰু বিহু এনেধৰণে বছৰ পাছত বছৰ হৈ আহিছে কিন্তু এটা চিন্তনীয় কথা গছ যদি নাথাকে তেতিয়াহ'লে কেনেধৰণে হ'ব আৰু সেয়েহে আমি এটা এইবাৰ পৰা নহয় আমি আৰম্ভ কৰিছোঁ গছ কটাৰ লগতে আমি গছ পুলিও ৰুম এইবাৰ এইখন পথাৰত হ'ব এইখন দিহিঙীয়া পথাৰ বুলি কয় যোৱাবাৰ বালি পথাৰত আহিছিলে আজি ফালিহে এৰিম বতৰ ভাল মানে কি মৰাণতো আজি ডাঙৰ একেবাৰে শিল বৰষুণ এইফালে বৰষুণ দিলে ক'ত থলি এইয়া প্ৰথম চাহকাপ তুলতুলে আনিছে এইটো অভি এডাল অকলে লৈ আহিছে বাপৰে বাপ বাহ এই প্ৰথম চাহ আৰম্ভ হৈ গ'ল দেই তাৰপিছত খানা হ'ব হা মিছা ক'লে কি হ'ব আমি বুঢ়াকেইটা ইয়াত লগত আছোঁ সিহঁত ডেকাকেইটা স্পীডে নাই হয় না আমি বুঢ়াকেইটা মানে লগত নহ'লেতো নহয় স্পীডে নাই ডেকাকেইটা অলপ জুই খুৱাব লাগিব খৰি ফলাৰ পাছত জুই খুৱাম মাংস পুৰি খাম অমিল দিবি নেকি শুকানডাল ফালিব পৰা নাই উৰিয়ামডাল এই বকলজোপা আমাৰ দুলাল বৰুৱাই দিছে এইজোপা এতিয়া কটা হ'ব ইহঁতে কাটি আছে ঠাণ্ডা লাগিলে এটাৰ পৰা গামোচাখন ল'লোঁ আৰু ধুনুৰ পৰা এইটো জেকেট ল'লোঁ ই চাহ বনাই আছে ঐ চাহ হ'ল নাই ক'ত বনাই আছে চাহ আমাৰ ৰাইজক দেখুওৱা
লৰাই আছে দেই আমাৰো কলেজ বন্ধ কালি ঘৰলৈ আহিছিলোঁ আৰু বৰষুণ দিয়াৰ কাৰণে বিশেষ কাম নহ'ল কিবা কিবি কাম আছিলে সেয়ে ভাবিলোঁ ল'ৰাখিনিক গোটাই খৰিয়ে কটা যাওক আৰু তেনেধৰণে খৰি কটা এতিয়া হৈ আছে আজিৰ পৰা আচলতে ফৰ্মেলি ষ্টাৰ্ট হৈছে আৰু এইখিনিতে আপোনালোকক জনাই থৈ দিওঁ আজি প্ৰায় 8 বছৰ হৈ গ'ল 8 বছৰ আগতে গাঁওখনত 4-5 জেগাত মানে মেজি হয় আৰু 8 বছৰ আগতেই আমি ডেকাসকলে তেতিয়া কি কৰিলোঁ একেটা ঠাইতে কেনেধৰণে গোটেই গাঁৱৰ ৰাইজে বিহুটো মাঘ বিহুটো উদযাপন কৰিব পাৰে তাৰ বাবে চিন্তা কৰিলোঁ আৰু খুব ধুনীয়াকৈ তেতিয়াৰ পৰাই আজিলৈকে চলি আছে আৰু এইবাৰো ভালদৰে হ'ব আৰু অনাগত দিনলৈও হৈ যাব দেখিছে ল'ৰাবিলাকে কেনেধৰণে কাম কৰিছে যিটো নহওক মোৰ মাংস তেল ধুনীয়া আহিছে মজা আৰু এটা কথা কৈ থৈ দিওঁ এই বিশেষকৈ মাঘ বিহুটোত কি দেখা যায় সাধাৰণতে 4-5 ঘৰ লগ লাগি বিহুটো উদযাপন হয় সেইটো বাৰু সকলোৰে সুবিধা অসুবিধা আছে কিন্তু পৰাপক্ষত গাঁওবিলাকত গোটেই গাঁৱৰ ৰাইজ একত্ৰিত হৈ বিহুখন উদযাপন কৰা মজাটোৱে বেলেগ আৰু আমাৰ ভাতগাজৰ বিশেষকৈ 7টা জনগোষ্ঠী আগৰ পৰা একেলগতে বসবাস কৰে ইয়াত 3টা নামঘৰ আছে বুলি কৈছোঁৱেই আমাৰ গাঁওখনত 3টা নামঘৰ আছে সেয়ে আমাৰ বিহুখনৰ এটা গুৰুত্ব আৰু ইয়াৰ এটা প্ৰাসংগিকতা আছে বৰ্তমান সময়ত ইমান ডাঙৰ কথা নকৰোঁ মাংস বেছি পাইছে ক'বলৈ পাহৰিছোঁ দেই আমাৰ বিহুলৈ এতিয়া 14-15 হ'ব ন 14-15 হ'ব কিন্তু আজি খানা আৰম্ভ হৈছে আজি মই নিজে দিছোঁ আজি অপেনিং কৰিছোঁ আৰু খানা চলি থাকিব মানে কি মেজিঘৰ যেতিয়া বনাব ভেলাঘৰ বনাওঁতে এটা খানা হ'ব আৰু খৰি কাটিবলৈও আছে খানা হৈ থাকিব আৰু বিহু একদম পুৰা কামাল দেখুৱাই আছোঁ আপোনালোকক কথা এটা ক'বলৈ পাহৰিছিলোঁ ইয়াতে এই ডেকা ল'ৰাখিনি দেখিছে ইহঁতখিনি ডেকা ল'ৰাখিনি দেখিছে ভাতগাজৰ যিখন মাঘী উৎসৱ বুলি কয় মাঘ বিহুখন আজি 8 বছৰ হ'ল ন 8 বছৰ হ'ব এইবাৰ আৰু ইয়াৰ এটা বিশেষত্ব মই 3টা নামঘৰ বুলি কৈছোঁ 3টা নামঘৰ আমাৰ 4টা নামঘৰ তাৰে যদি দেখুৱাওঁ মই এই তুলতুলো আছে পাপু আছে এনেকৈ বাবলু আছে ইহঁত অভয়পুৰীয়া নামঘৰ বুলি কয় আৰু বাকী মিনটো আমাৰ মিলিও আছে বাকী ভাতগাজ হৰি মন্দিৰ আমি এইখিনি আছোঁ আৰু এই অভি আছে এইফালে দুলাল বড়ো আছে এইটো চাংমাই নামঘৰ বুলি কয় আৰু এটা আছে শংকৰী নামঘৰ সেয়েহে ইহঁত গোটেইখিনিকে আজি এই জুইত সাক্ষী কৰি পিনে মই কৈছোঁ আগতেও কৈছোঁ ইহঁত ডেকা ল'ৰাখিনিক যে আগলৈও তহঁতি দেই আজি প্ৰথম খৰি কাটিছোঁ যোৱা বছৰো খাইছোঁ বা আগতেও খাওঁ আগলৈও আমি নাথাকিলেও তহঁতি এনেধৰণে ধৰি ৰাখিবি বুজিছনে ধৰি ৰাখিবি বিশেষকৈ এই মাঘ বিহুখনত আমি যি কৰোঁ তাৰ ভোজখনত আমি কম্পিটিশ্যনবিলাক পাতোঁ সেই কম্পিটিশ্যনবিলাকতে ল'ৰা ছোৱালীবিলাকে অলপ হেৰি পায় আৰু ৰাতিলৈ কালচাৰেল যিটো প্ৰগ্ৰেম হয় কালচাৰেল প্ৰগ্ৰেম এটা হয় ৰাতিলৈ আৰু এইবাৰ গায়ক অনাৰ কথা আছিলে গায়ক নানো যিহেতু বহাগ বিহুখনত অনা হয় আৰু বহাগ বিহুখনত অনা হেতুকে ৰাতি বিহুখনত বিশেষকৈ মাঘ বিহুখনত গাঁৱৰ সৰু সৰু ল'ৰা ছোৱালীবিলাকে ডেকা যোনে যি গায় যি নাচে সেই প্ৰগ্ৰেমটো হওক হয় নহয় হওক এইটোৱে আছিলে আমাৰ আজি তেতিয়াহ'লে প্ৰথম কাৰ্যসূচী খৰি কটা আৰু ভোজটো খালোঁ ঠিক আছে দেখুৱালোঁ সকলোকে এতিয়া জুই ফুৱাইছোঁ বহুত ঠাণ্ডা মৰাণত তামাম শিল পৰিছে ইয়াত মেঘে গাজি আছে থেংক ইউ সকলোকে